গাইজ, মই নাচিব নাজানো, কিন্তু ৰাতিপুৱা ৰাতিপুৱাই আজি বহুত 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 নাচিবলৈ মন গ'ল। সেইটো কাৰণে নাচিবলৈ চেষ্টা কৰিছোঁ। আৰু এটা খবৰ মই লৈ আহিছোঁ, ৰাতিপুৱা ৰাতিপুৱাই মুখ চুখ ধুৱাই নাই, এই খবৰটো শুনি পেলাই আপোনালোকেও নিশ্চয় নাচিব লাগিব। 199% গেৰাণ্টি। নাচিব নজনা এজনক যে ৰাতিপুৱা ৰাতিপুৱা ইমান যে নচাইছে, এই নচোৱা খবৰটো হৈ গ'ল অনিল ভূঞাৰ ভাইৰেল কল ৰেকৰ্ডিংটো। কাৰণ কি, অনিল ভূঞাৰ যিটো ভাইৰেল কল ৰেকৰ্ডিং, এনেকুৱা মানে ন দি চকুৰ আগত দেখা নিচিনাকৈ কথাবোৰ আমি শুনিবলৈ পাইছিলোঁ, যে ৰদেৰে কোবাই কোবাই মাৰিছে, নগাঁও তিনিপাক চাৰিপাকমান ঘূৰাইছে। এই খবৰটো আপোনালোকে, কল ৰেকৰ্ডিংটো আপোনালোকে নিশ্চয় শুনিছিলে। নাই শুনা যদি টেনশ্যন নকৰিব, কল ৰেকৰ্ডিংটো মই শুনাই দিম, খালি ভিডিঅ'টো চাই থাকক। এই ৰেকৰ্ডিংটোক লৈ পেলাই CBI আৰু সৰব হৈ উঠিছে, CBI তদন্তৰ আওতালৈ লৈ আহিছে। যোৱা ৰাতি অনিল ভূঞাক জেৰা কৰিছে আৰু জোনমণি ৰাভাক হত্যা কৰা অপৰাধীকেইজনক ধৰিবৰ কাৰণে এখোজ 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 এখোজকৈ আগবাঢ়িবলৈ লৈছে। গতিকে নাচিবলৈ মন গৈছেনে, আপোনাৰ নাচিবলৈ মন গৈছেনে? ৰ'ব, কল ৰেকৰ্ডিংটো এবাৰ শুনি লওক, তাৰপাছত নাচিব নাইবা গাব কি কৰিব কৰিব। ৰেকৰ্ডিংটো শুনিলেনে, মন দি শুনিলেনে? কথাটোত মানে এনেকুৱাকৈ কৈছে মানুহজনে, এনেকুৱাকৈ কৈছে যেন মাৰ্ডাৰ হৈ আছে, সন্মুখৰ পৰা যেন তেখেতে চাই আছে, তেনেকুৱা যেন নাই লগা নাই আপোনাৰ মনোভাৱ। গতিকে এই কথাবোৰত কিমান সত্যতা আছে, কিমান সত্যতা আছে, কেনেকৈ ইমানখিনি ডাঙৰ ডাঙৰ কথা ক'ব পাৰিছে, সেই কথাক লৈ CBI সৰব হৈ উঠিছে। মই কালিও এটা ভিডিঅ' বনাইছিলোঁ যে জোনমণি ৰাভাৰ মোবাইল, জোনমণি ৰাভাৰ কল ডিটেইলছ, জোনমণি ৰাভাৰ ভাইৰেল কল ৰেকৰ্ডিং, এই তিনিটা বস্তুৱে জোনমণি ৰাভাক হত্যা কৰা যিকেইজন হত্যাকাৰী, এই হত্যাকাৰীকেইজনক ধৰাত সুবিধাজনক হ'ব, CBI তদন্ত কৰাত আগবাঢ়িব পাৰিব সহজতে। গতিকে যি দেখিছোঁ, অপৰাধীকেইজন আৰু বৰ বেছি দূৰত নাই যেন লাগিছে, আৰু দুই এদিনমানৰ ভিতৰতে যেন অপৰাধীকেইজনক আমি চকুৰ আগত দেখিবলৈ পাই আছোঁ, মোবাইলত যেন আমি দেখিবলৈ পাই আছোঁ, খবৰটো যেন মই পাই আছোঁ। গতিকে তেনেকুৱা ধৰণৰ খবৰটো আহক, আৰু তেতিয়া মই কথা দিলোঁ, সবতছে আগত প্ৰথমতে মই আপোনালোকক মই খবৰটো দিম। গতিকে সকলোকে ধন্যবাদ জনালোঁ ভিডিঅ'টো চোৱাৰ বাবে, আৰু সুপ্ৰভাত, দিনটো আজি আপোনালোকৰ শুভ হওক, মংগলময় হওক, তাৰে কামনা কৰিলোঁ। আৰু ৰাতিপুৱা ৰাতিপুৱা ইমান ধুনীয়া খবৰটো পাইছে, তেতিয়াহ'লে আপোনালোকেও মোৰ নিচিনাকৈ নাচিব নাজানিলেও নাচিবলৈ আৰম্ভ কৰক।